Guys, কি খবৰ আপোনালোকৰ মই অন্যতা ফ্লগ ব্লগক আপোনাক স্বাগতম জনাইছো তো গাইছ আজি মোৰ টাইটেল আৰু থাম্বনেইল দেখি আপোনাক গমি পাইছে আজি ভিডিওটো বহুত একদম ধামাকাটা হ'ব গৈ আছে কিয়নো আজি মই বনাব লৈছো একদম হোল চিকেন গুটেটো মানে গুটাই গুটাই খাম আজি মুৰ্গীটো আৰু একদম ধুনীয়াকৈ আপোনালোকক ইয়াত কি কি আছে কেনেকুৱা মানে কি কি ইউজ কৰোঁ কেনেকৈ বনাওঁ গোটেইবিলাক আপোনালোকক দেখাই থাকিম তো ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু চেনেলটো নতুনাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বহুতে মোৰ ভিডিঅ' চায় কিন্তু চেনেলটো ছাবস্ক্ৰাইব নকৰে তো গাইছ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ইনষ্টাৰ ফেচবুকত ফ'ল' কৰি দিব আৰু আজি যিটো ৰেচিপি বহুত তাগৰা ৰেচিপি হ'ব গৈ আছে কিয়নো আৰু গোটেই হ'ল হ'ল মানে গোটেই যিটো মুৰ্গা আজি বঢ়িয়াকৈ মই ইয়াক বনাই মেলি খাম তো ভিডিঅ'টো শেষলৈকে চাব তো ব'লক ৰেডি কৰোঁ গাইছ দেখিছেনে কি কি লৈ লৈছোঁ এইফালে ধুনীয়াকৈ এইফালে এইটো চিকেন এইটো হ'ল চিকেন পূৰা একদম ব্ৰইলাৰ চিকেন বঢ়িয়াকৈ এতিয়া ৰেডি কৰিম আৰু এইফালে আছে ধুনীয়াকৈ এইফালে এইটো বিলাহী এইটো জলকীয়া এইটো ধনিয়া পাউডাৰ কাশ্মীৰ মিৰ্চ এইটো জিৰা পাউডাৰ এইফালে লৈছোঁ কৰ্ণফ্ল'ৰ এইফালে লৈছোঁ আটা এইফালে নিমখ এইফালে বাটাৰ এইফালে নহৰু এইফালে পিঁয়াজ এইফালে আদা নহৰু পেষ্ট এইফালে টমেটো কেচআপ এইফালে মূলা শাক লৈছোঁ আৰু এইফালে ধুনীয়াকৈ টেঙা আৰু কণী গাইছ দেখিছে এইফালে ধুনীয়াকৈ মই আজি মাটিত বনাম ধুনীয়াকৈ একদম চৌকা টকা ৰেডি কৰি লৈছোঁ এইফালে কেৰাহী ৰেডি কৰি দিছোঁ কেৰাহীখন চব বেক চাইড একদম ধুনীয়াকৈ লেপি মেলি থৈছোঁ আৰু এইফালে একদম চৌকা টকা এতিয়া ধুনীয়াকৈ জ্বলাম প্ৰথমে বস্তুখিনি ৰেডি কৰি লওঁ ধুনীয়াকৈ কাটি লওঁ এতিয়া গোটেই মছলাটো মানে চবপিনে সোমাব দেখি এনেকৈ অলপ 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 কাটি লৈছোঁ আজি গোটেই মুৰ্গী খাম আজি সোনকালে বনি যা ভাই আগপিনে পিছপিনে দুইপিনে কাটি ল'ম মজা আছে এইটো মানে এনেকৈ কাটি লৈছোঁ মছলাটো সোমাই যাব ইয়াত অহো হো হো সোনকালে খাওঁ খাওঁ লাগিছে ইয়াত আজি মজা হ'ব গৈ আছে গাইছ ৰেচিপিটো মজা আছো তো ফাইনেলি গাইছ লাগিছে এইটো ধুনীয়াকৈ কাটি ল'লোঁ একদম মজাকৈ কাটি ল'লোঁ আৰু এইটো ইয়াৰ লিভাৰটো এইটো ভাগি ভাগিম এইটো এৰিবলৈ নাই তো গাইছ এতিয়া ইয়াতে আমি পোনপ্ৰথমে এই লাইশাকখিনি এইখিনি মূলা শাকখিনি ভৰাই দিওঁ এই মূলা শাকখিনি ইয়াতে বঢ়িয়াকৈ ভৰাই দিওঁ ঠেলি ঠেলি আৰু এতিয়া এই নহৰুখিনি নহৰুকেইটাও ভৰাই দিওঁ কেঁচা জলকীয়াকেইটা ভৰাই দিওঁ এইকেইটা কেঁচা জলকীয়া গোটেইকেইটা ভৰাই দিওঁ ইয়াত সোনকালে হৈ যা আৰু পিঁয়াজ আছে পিঁয়াজো ভৰাই দিম এইখিনি পিঁয়াজ তাৰপৰা পিঁয়াজো ভৰাই দিম তো গাইছ এতিয়া ধুনীয়াকৈ এইটো চিলাই দিম ফটাফট চিলাই লওঁ মই বেজি এক চিলাব পাৰিম নে সন্দেহ লাগিছে তথাপিও চিলামেই আজি যেনেকৈ হ'লে খামেই গাইছ তো গাইছ দেখিছে এইটো ধুনীয়াকৈ মই চিলাই মেলি ল'লোঁ বঢ়িয়াকৈ এইটো দেখিছে মই প্ৰথমে ইয়াক চিলাব নোৱাৰিম বুলি ভাবিছিলোঁ তো ধুনীয়াকৈ চিলাই ল'লোঁ বঢ়িয়াকৈ এতিয়া আমি আমি নেক্সট ষ্টেপ গৈ আছোঁ এতিয়া ফটাফট ইয়াক তো গাইছ প্ৰথমতে এতিয়া ইয়াত আটা লৈ ল'লোঁ আৰু কণ্ট্ৰল লৈ ল'লোঁ এতিয়া ইয়াত টমেটো কেঁচাপটো দি দিম টমেটো কেঁচাপ দি দিছোঁ ইয়াত তাৰপিছত আদা নহৰু পেষ্ট এইখিনি আদা নহৰু পেষ্ট এইখিনি দি দিম তাৰপিছত অলপমান নিমখ দি দিম এতিয়া ইয়াতে এই ধনিয়া পাউডাৰটো দি দিম এইটো কাশ্মীৰী পাউডাৰ এইটো দি দিম এই কাশ্মীৰী পাউডাৰখিনি দি দিলোঁ তাৰপিছত এইখিনি জিৰা পাউডাৰ এইখিনি দি দিলোঁ এতিয়া ইয়াতে অলপ ডিম এটা দি দিম ভাঙি আৰু অলপমান নেমু চেপি দিম তো গাইছ এইটো ধুনীয়াকৈ মিক্স কৰি লওঁ এইবোৰ দেখি নাই এতিয়া এতিয়া ধুনীয়াকৈ ইয়াত সানি লওঁ বঢ়িয়াকৈ ইয়াত সানি লৈছোঁ য'ত য'ত কাটিছিলে ইয়াত ভৰাই দিওঁ ফটাফট কি মজা লাগিছে অ' ফটাফট খাব মন গৈছে ইয়াক
তো গাইস এটা দেখিছে ধুনিয়াকে ইয়াক একদম মই কালার কৰি ললো বঢ়িয়াকে এতিয়া ইয়াক ধুনিয়াকে দি দিম তেলত ভালো চৌকালে যাওঁ বলক রেডি হৈ আছে কেৰাহীখন চুলাৰ পৰা রেডি হৈ গৈছে আজি অলপ মানে অকণমান ইউনিককৈ বনাইছোঁ অকণমান বেলেগকৈ চক তো গাইস এইটো চক এইটো এটা ডাইৰেক্ট পেলা যাব তেললৈ ডাইৰেক্ট দি দিম এইটো অ' মাই গড কি ধুনীয়া হৈছে ন বঢ়িয়া বঢ়িয়া মজাকৈ সিঁচি চলিছে নাই তো কাৰ কাৰ লোভ লাগিছে গাইস আপোনালোকে এবাৰ নিজে এনেকৈ ট্ৰাই কৰি চাব খাই চাব আৰু কমেণ্ট কৰি জনাব মইতো আজি বনাইছোঁ এইটো খাই প্ৰথম ফাৰ্ষ্ট টাইম বনাইছোঁ এইটো ওহো সোনকালে হৈ যা খাব মন গৈছে তো গাইজ এইটো পল্টি কৰি দিওঁ এতিয়া বঢ়িয়াকৈ এইটো চক ওহো গাইজ ফাইনেলি আমাৰ এইটো চিকেন ৰেডি এইটো অকণমান আপোনালোকে কলা টাইপ দেখিছে কিন্তু ইয়াত মই টমেটো পেষ্ট ইউজ কৰিছোঁ কাৰণে অকণমান কালাৰটো তেনেকুৱা হৈছে বাকী একো নাই ধুনীয়াকৈ আৰু বঢ়িয়াকৈ সিজি গৈছে এইটো লৈছোঁ বিলাহী আৰু ইয়াত এটা বস্তু ভৰাই থৈছোঁ এইটো উলিয়াই লওঁ ফটাফট ওহো এইটো মূলা পাত আৰু ইয়াতে নহৰু চহৰু চব আছে এই নহৰু এইটো মূলা পাতটো তো ফাইনেলি আমাৰ ৰেডি আৰু এতিয়া ওপৰত অকণমান এইটো বাটাৰ লগাই লওঁ বাটাৰ বাটাৰ অকণ লগাই দিছোঁ স্মেলটো ধুনীয়া আহিব ও ভাই ভাই চাহাব ইয়াতে অকণমান এইটো কলা নিমখ পাতলাকৈ লগাই দিওঁ আৰু নেমু নেমু টেপি দিওঁ অলপ মজা এইফালে অলপ টেপি দিওঁ চ' গাইজ আৰু এইফালে পিঁয়াজ কাটি লৈছোঁ এইফালে আছে যে জলকীয়া আৰু এইফালে বিলাহী যিটো দেখাইছিলোঁ মই ফ্ৰাই কৰি লৈছোঁ অলপ ফাইনেলি ফাইনেলি আমাৰ ৰেডি আৰু এতিয়া প্ৰথমে টেষ্ট কৰোঁ এইটো পিঁয়াজ জলকীয়া নহৰু মূলা বিলাহী গাইজ পিঁয়াজ খাই লওঁ ৰিয়েলি কৈছোঁ গাইজ পাঁচটা মিনিট বনাইছোঁ আৰু একদম ধুনীয়াকৈ সিজিছে বঢ়িয়াকৈ সিজিছে ক'বলৈ লৈছোঁ তো গোটেই মই কথা পথ খাই খতম কৰোঁ আৰু কথা কৈ থাকিব মাংস লৈ পিনে আকৌ গোটেই ভিডিঅ' ভাল লাগে চেভ কৰিব আৰু আপোনালোকে এনেকৈ বনাই এবাৰ খাই চাব কমেণ্ট কৰি জনাব কেনেকুৱা পালে আৰু ডিছ একদম পাৰফেক্টলি কুক হৈছে বঢ়িয়াকৈ গোটেই চাৰিওপিনে সিজিছে তো আজি ভিডিঅ'টো ইমানে ভিডিঅ'টো যদি চাই ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব ছাবস্ক্ৰাইব কৰি দিব আপোনালোকে মোৰ ভিডিঅ' চাই কিন্তু ছাবস্ক্ৰাইব নকৰে প্লিজ গাইজ ছাবস্ক্ৰাইব কৰি দিব ইনষ্টা আৰু ফেচবুকত ফ'ল' কৰি দিব তো আজিলৈ বাই বাই মই এইখিনি কথা খতম কৰোঁ তো বাই